হেল্ল' গাইজ, নমস্কাৰ সকলোকে ধৰিত্ৰী ঐনীতী ব্লগছলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালে আছে। আজি ৰাতিপুৱা ৰাতিপুৱা এইফালে কালিৰে ৰুটি আছিলে, ৰোল যে বনাই তেনেকৈ বনাই লৈছোঁ কণী দি পেলাই। ইয়াতে বহুতে চব্জি চিকেন এইবোৰ ভৰাইও লয়, কিন্তু মই একো ভৰোৱা নাই যিহেতু চানা দালি আছিলে কালিৰে। তো এনেকৈ আজি ৰাতিপুৱা খাই ল'লোঁ। খাই বৈ এইফালে মানুহজনে কাটি আছে লোকেল চিকেন, যিহেতু আমাৰ ঘৰত পেহী আহিম বুলি কৈছিল, মানে মোৰ দেউতাৰ ভনীয়ে। কিন্তু বৰষুণ ইমানেই দিছে যে পানী হৈছে বুলি কৈছে, তো সেইকাৰণে তেওঁ হয়তো আহিব নোৱাৰিব পাৰে। তথাপিও আমি লোকেল চিকেনখিনি গোটাই থৈছোঁ আৰু তেওঁ আহিব বুলি। আৰু এতিয়া খাই বৈ ওলাই গৈছোঁ শিৱসাগৰ টাউনলৈ। মই যে লোকেল চিকেন বনোৱা ভিডিঅ' এটা বনাই থৈছিলোঁ, কিন্তু কি হ'ল জানো, মোবাইলটো হেং মাৰিলে নেকি, ভিডিঅ'খিনি ডিলিট হৈ গ'ল। তো সেইকাৰণে ইয়াত এড কৰিব নোৱাৰিলোঁ। আৰু এতিয়া মই মাৰ কাৰণে কাটাকেইডালমান লৈ আহিব গৈছোঁ, যিহেতু তেওঁ কাটাবোৰ খুব হেৰায়। আচলতে প্ৰত্যেকৰে কাটাবোৰ হেৰাই, পিন হেৰাই, বিচাৰিয়েই নাপাওঁ। কিন্তু এইকেইডাল কাটা কিনিলোঁ, কেনেকুৱা লাগিছে আপোনালোকে কমেণ্টত জনাব দিয়ে। আৰু মালে ফুড কেইটামানো লৈ ল'লোঁ। আৰু এতিয়া ঘৰ আহি পাই দেখিলোঁ মায়ে পূৰা কল কাটি আছে, যিহেতু ঘৰতে পকিছিলে আৰু কালিলৈ যিহেতু ৰুমলৈ যামগৈ, তো সেইকাৰণে মায়ে আগতীয়াকৈ কাটি মেলি থৈ দিছে। আৰু ঘৰৰ ওচৰৰ মানুহবিলাককো দিব লাগিব ন, সেইকাৰণে মায়ে আগতীয়াকৈ কাটিলে। আৰু এতিয়া দিবলৈ গৈ আছোঁ চববোৰক। আৰু দিবলৈ পালে মনটো খুবেই ভাল লাগে নহয়নে। আৰু এতিয়া প্ৰথমতে গৈছোঁ বৰমাহঁতৰ ঘৰত। বৰমা মানে মোৰ মানুহজনৰ বৰমা হয় আকৌ দেই, আপোনালোকক জনাই দিছোঁ। আৰু এতিয়া বৰমা ঘৰত পালোঁহি। মায়ে পৰা কল পলিথিনৰ পৰা উলিয়াই পেলাই বৰমাক দিছে, আৰু বৰমাক আপোনালোকক দেখুৱাইও দিছোঁ। বৰমা পৰা খিনাই গৈছে যিহেতু গাটো ভাল নাই বোলে। আৰু এইফালে দেখিছেনে, পাহিবয়ে মোক দিলে লেটেকু, যিহেতু মই কল দিলোঁ ন, এইফালে লেটেকু পাই গ'লোঁ। আৰু বতৰৰ ফল বতৰত খাবলৈ পালে খুবেই ভাল লাগে নহয়নে। আচলতে গাঁওবোৰত এনেকুৱাই মিলাপ্ৰীতিবোৰ ভাল লাগে। আৰু এইফালে এতিয়া আহিলোঁ ৰণমী খুৰীৰ ঘৰত, তেওঁকো কল দিলোঁ আৰু তেওঁ একদম জুৰ্য বচ কৰি পেলাই চাহ বনাই দিলে। আৰু তেওঁৰ হাতৰ চাহখিনি খাবলৈ পাই খুবেই ভাল লাগে। আচলতে মৰমবোৰ এনেকুৱাই নহয়নে। আৰু এতিয়া ওলাই গৈছোঁ বজাৰলৈ বুলি, যিহেতু কালিলৈ ৰুমলৈ যামগৈ। মাহঁতৰ কাৰণে শাক পাচলি কেইটামানো কিনি থৈ যাওঁ বুলি ভাবিছোঁ। মাহেকীয়া বজাৰখনতো কৰিয়ে থৈ গৈছোঁ বাৰু। তো এইফালে শাক পাচলি কেইটামান কিনি দিছোঁ, এইফালে বেঙেনা, ভাতকেৰেলা, গাজ, বহুত কিবাকিবি ওলাইছে। প্ৰথমতে ভাবিলোঁ ৰঙালাও দুটামান ল'লোঁ, যিহেতু ৰঙালাওকেইটা বেয়া নহয় ন পটককৈ। তো সেইকাৰণে গাজ ল'লোঁ, ৰঙালাও ল'লোঁ আৰু কিবাকিবি চব্জি লৈ ল'লোঁ মাহঁতৰ কাৰণে। গুড মৰ্ণিং। কালি আৰু ভিডিঅ' বনোৱা নহ'লে, ভাত পানী খাই হৈ গ'লোঁ। আৰু ৰাতিপুৱা ৰাতিপুৱা এইফালে মায়ে বৰা ভাত আৰু আলু ভাজি ৰেডি কৰিলে। আলু ভাজিখিনি অকণমান পানী পানী টাইপ হ'ল, যিহেতু কালিৰে চিকেন আছিলে, তো সেয়াও মিক্স কৰি দিলে মায়ে। কিন্তু খাবলৈ বৰ ধুনীয়া হ'ল দে, মায়ে বনোৱা খানাখিনি খাই এনেও ভালেই লাগে নহয়নে। আৰু খাই বৈ যিহেতু ৰুমলৈ যাবই লাগিব সোনকালে। বাই বাই। আৰু এতিয়া আমি আহি আহি পালোঁহি মৰাণ, আৰু মোক এখেতে কুৰকুৰি এপেকেট কিনি দিলে। আৰু আমি ৰাতিপুৱা ওলাই অহাৰ কাৰণটো হৈছে ৰাতিপুৱা ভিৰখিনি অকণমান কমকৈ পোৱা যায়। আৰু এতিয়া আহি আহি আমি মৰাণৰ খোৱাং জেগাডোখৰত পালোঁহি। আৰু এইফালে দেখিছেনে কেনেকুৱা পানী হৈছে নহয়, মানুহৰ ঘৰবোৰ পূৰা ডুবি ডুবি আছে, দেখি কিনে ইমানেই বেয়া লাগিছে। মই সেইদিনাখন ট্ৰেইনত যাওঁতেও আপোনালোকক দেখুৱাইছিলোঁ। আৰু এতিয়া দেখিছেনে এইফালে পূৰা শিবিৰ পাতি মানুহবিলাক কেনেকৈ আছে। আৰু গৰমো পৰিছে, মাজে মাজে বৰষুণো দিছে, তেওঁলোকে যে কেনেকৈ আছে ক'বলৈ গ'লে দুখেই লাগে। আৰু সহায় কৰিবলৈ মন যায়, কিন্তু কি কৰিম, নিজৰে নাই কেনেকৈনো সহায় কৰিম, কিন্তু যিমান পাৰোঁ সহায় কৰিবলৈ ট্ৰাই কৰোঁ। আৰু আপোনালোকেও পাৰিলে সহায় কৰিবচোন অকণমান। আৰু এতিয়া আহি পালোঁহি আমি তিনিচুকীয়াৰ ওচৰতে। আৰু তাৰপিছত এইফালে চাহ একাপ খাই লওঁ বুলি ভাবিলোঁ, লাল চাহ, আৰু মই খাইছোঁ গাখীৰ চাহ। তো চাহ একাপ ধুনীয়াকৈ খাই বৈ ল'লোঁ আৰু এতিয়া আকৌ ধুনীয়াকৈ গৈ আছোঁ। আৰু কেতিয়ানো পামগৈ জানো।
আৰু এতিয়া আহি আহি পালোঁ সেই তিনিচুকীয়াৰ পৰা ডিব্ৰুগড়লৈ যোৱা বাইপাছটোত। আৰু এইফালে দেখিছেনে আইচক্ৰীম, মানুহজনে ক'লে আইচক্ৰীমে খাওঁ যিহেতু ইমানেই গৰম লাগিছে আৰু বতৰে ইমান ৰং দেখুৱাইছে নহয় কি ক'ম। কোনোবা এডোখৰ জেগাত বৰষুণ দিয়ে আৰু কোনোবা এডোখৰ জেগাত ৰ'দ দিয়ে, আৰু ৰ'দটো দিলে অকণমান ভালেই যিহেতু বহুত মানুহ শিবিৰ পাতি ৰাস্তাতে ৰখি আছে ন, তেতিয়া পানীবোৰ শুকালে ঘৰলৈ সোনকালে যাব পাৰিব তেওঁলোকে। আৰু এতিয়া আমি আহি পালোহি ৰুম, মানুহজনে ছেটআপটো আকৌ ৰেডি কৰিছে ৰুমত, আৰু ময়ো পূৰা ৰুমটো ধুনীয়াকৈ চাফা কৰি ল'লোঁ। আৰু সেইকাৰণে একো বনাবলৈ মন নগ'ল, মানুহজনে ক'লে কিবা এটা অৰ্ডাৰ কৰিয়ে খাওঁ। এইফালে ছেজৱান নুডলছ আৰু তন্দুৰী অৰ্ডাৰ কৰি দিলে মানুহজনে, তো তেনেকৈ আজি খাই দিওঁ বুলি ভাবিলোঁ। আৰু এতিয়া চিকেন পিচ অকণমান টেষ্ট কৰি চাওঁ যিহেতু আজি প্ৰথমবাৰৰ কাৰণে সেইখন ৰেষ্টুৰেণ্টৰ পৰা অৰ্ডাৰ কৰিছিলে। আৰু এইফালে চিকেনটো খাবলৈ ইমানেই ধুনীয়া হৈছিলে নহয় আৰু ছফ্ট আছিলে পূৰা। আৰু এইফালে ছেজৱান নুডলছটো টেষ্ট কৰি চাওঁ বুলি ভাবিলোঁ, ছেজৱান নুডলছটো খাবলৈ বহুত টেষ্টি আছিলে কিন্তু ইমানেই অৰ্ডাৰ কৰি দিলে আমি দুয়োটাই খাবই নোৱাৰিলোঁ জানেনে। আজি হৈছে নেক্সট মৰ্ণিং, যিহেতু মই তিনিদিনৰ ভিডিঅ' একেলগে বনাই দিছোঁ আৰু এইফালে এতিয়া মই ঘৰৰ পৰা কল লৈ আহিছিলোঁ যে সেয়া ভাবিছোঁ আইতাহঁতৰ ঘৰত দিয়ে হওঁগে, যিহেতু সকলোকে বিটাবৰ কাৰণে মায়ে কল অলৰেডি ভৰাই দিছিলে বহুতখিনি, তো সেইকাৰণে এতিয়া ওলাই গৈছোঁ দিবৰ কাৰণে। আৰু এইফালে ওলাই দেখিলোঁ ফুল ইমান ধুনীয়াকৈ ফুলি আছে দেখিছেনে, আৰু ফুলৰ প্ৰতি এনেও মই বহুত আকৰ্ষিত, আচলতে ফুল দেখি মই খুবেই ভাল পাওঁ আৰু বহুত ধুনীয়া ধুনীয়াকৈ ফুলবোৰ ফুলি আছে। আৰু এতিয়া আমি গাড়ীত ধুনীয়াকৈ গৈ আছোঁ, দি মেলি গুচি আহিম আৰু ৰুমলৈ। আৰু এইফালে দি মেলি ৰুমত আহি পালোহিয়ে জানেনে, দেখুৱাবলৈ নহ'ল আৰু ভিডিঅ' নবনালোঁ যিহেতু বহুতে ভাল নাপায় ন ভিডিঅ' বনালে। আৰু এতিয়া ৰুম আহি পাই মানুহজনে বনালে চলে, আৰু এইফালে আমো কাটি লৈছে আৰু মই বনালোঁ ৰুটি, ৰুটিখিনি পৰা গুল গুল নহ'ল জানেনে। আৰু এইফালে কল এটাও লৈ লৈছোঁ আৰু চাহ, যোনে যেনেকৈ পাৰে খাম আৰু। আৰু এতিয়া খাই বৈ অকণমান মই বোলো ভিডিঅ'টো এডিটিং কৰোঁ, আজি ভিডিঅ'টো ইমানতে সামৰিয়ে দিওঁ। আৰু ভিডিঅ'টো ভাল লাগিলে মোৰ কিন্তু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব দেই, আজিলৈ বাই। Thank you for watching and subscribe my channel.